কেৰুকামুখ প্ৰকল্পৰ দুটাকৈ ইউনিট ৰাজ্যসভাত ঘোষণা কৰিছে কেন্দ্ৰ শক্তি মন্ত্ৰী আৰকে সিঙে উল্লেখযোগ্য যে 2024ৰ 31 মাৰ্চৰ ভিতৰত আন 100টাকৈ ইউনিট কাৰ্যক্ষম কৰাৰ লক্ষ্য লৈছে কেন্দ্ৰ চৰকাৰে ৰাজ্যসভাত এই তথ্য জনালে কেন্দ্ৰ শক্তি মন্ত্ৰী আৰকে সিঙে নামনি ফোন ফেৰি প্ৰকল্প নিৰ্মাণত চলিছে চলিত বৰ্ষৰ নৱেম্বৰলৈকে ব্যয় কৰা হৈছে 17,275.62 কোটি টকা ৰাজ্যসভাত জনোৱা তথ্য অনুসৰি 2011ৰ ডিচেম্বৰলৈকে 2019ৰ অক্টোবৰলৈকে বন্ধ আছিল প্ৰকল্পৰ নিৰ্মাণ কাৰ্য অসম অৰুণাচল প্ৰদেশৰ নদীপাঠ বিৰোধী আন্দোলনক জগৰীয়া কৰি সৰব হৈছে কেন্দ্ৰীয় শক্তি মন্ত্ৰীগৰাকী এক উল্লেখযোগ্য মন্তব্য কৰিছে ৰাজ্যসভাতে এই তথ্য দাঙি ধৰিছে কেন্দ্ৰীয় শক্তি মন্ত্ৰী আৰকে সিঙে ND24 Live Concert 2022 24 December Srimant Shankardev Kalakshetra BOD Tini Bazar Para Non-Stop Collect your passes now